মৰাণ চেপনত পথ দুৰ্ঘটনাত এজন লোক গুৰুতৰভাৱে আহত। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত চেপনত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত পথ দুৰ্ঘটনাত এজন লোক গুৰুতৰভাৱে আহত হয়। শিৱসাগৰৰ পৰা ডিব্ৰুগড় গৈ থকা কাৰ AS04J2081ক অজ্ঞাত বাহনে খুন্দা মৰাৰ ফলত দুৰ্ঘটনা সংঘটিত হয়। কাৰখন যথেষ্ট ক্ষতি সাধন হোৱাৰ লগতে কাৰ চালক শিৱসাগৰ শান্তিপুৰ উমাবৰগোহাঁই পথৰ নিবাসী 61 বছৰীয়া সুবন বৰুৱা গুৰুতৰভাৱে আহত হয়। আহত লোকজনক 108 এম্বুলেন্স সেৱাৰ জৰিয়তে ডিব্ৰুগড় AMCHলৈ প্ৰেৰণ কৰা হয়। মৰাণ আৰক্ষীয়ে কাৰখন জব্দ কৰি থানালৈ আনি তদন্ত আৰম্ভ কৰিছে।